নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 7 এপ্ৰিলৰ এডিটোৰিয়েল এনালাইসিস বুলি আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে যত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচ অফ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেসিলিটি আৰু উইকলি মক টেষ্ট কন্ডাক্ট কৰা হয় যদিহে আপোনালোক ইন্টাৰেষ্টেড তেন্তে এই স্ক্ৰিনত ডিসপ্লে কৰা নাম্বাৰটো যোগাযোগ কৰিব এতিয়া আজি আমাৰ প্ৰথম আৰ্টিকেলটো লৈ প্ৰথম আৰ্টিকেলটো হৈছে a disturbing step for rights dignity and mental health এতিয়া Transgender Person Amendment Bill খনৰ কথা 2026 ৰ যে বিল খন সেই বিল খনৰ কি ফ্লজ আছে তাকে 18 গৰাকী উল্লেখ কৰিছে আমাৰ প্ৰত্যেকটো আৰ্টিকেলৰ পিছতে কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশন দিয়া থাকে কিন্তু সময়ৰ অভাৱৰ বলত আমি প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশন নকওঁ যেটো খুবেই ইম্পৰ্টেন্ট হেতুহে কৈ যাম যে সিস জেন্ডাৰ বুলি এটা ওয়াৰ্ড পোৱা যায় আৰ্টিকেলটো সিস জেন্ডাৰ মানে হৈছে যে যিয়ে নিজৰ জেন্ডাৰটো আইডেন্টিটি জেনেকৈ কৰে তেনেকুৱা হিচাপে মেচ হৈ যায় জেনেকৈ মই এগৰাকী ফিমেল হয় আৰু যি ফিমেল হয় তেওঁ কিটো born with female anatomy আৰু আইডেন্টিফাই নিজকে এজ এ ফিমেল কৰো হেতু হৈছে সিস জেন্ডাৰ আৰু বেছিভাগ পাৰ্সনৰ ক্ষেত্ৰতে হেতু হয় জনে মেল এনাটমি লৈ জন্ম হয় তেওঁলোকে নিজকে মেল আইডেন্টিফাই কৰে কিন্তু সকলোৰে ক্ষেত্ৰত একে নহয় ট্ৰান্সজেন্ডাৰ পাৰ্সনেলটো যেটো ইন্ট্ৰস্পেক্ট বা নিজে এক্সপেৰিয়েন্স কৰি নিজৰ ফালৰ পৰা যেতিয়া নিজৰ জেন্ডাৰটো তেওঁলোকে ডিসাইড কৰে হেতু হৈছে তেওঁলোক হৈছে ট্ৰান্সজেন্ডাৰ পাৰ্সন কিন্তু এই এক খনৰ থ্ৰুদি কি কৰা দেখা গৈছে ট্ৰান্সজেন্ডাৰ নিজক তেওঁলোকে সেলফ ডিক্লেয়াৰ কৰাতকৈ মেডিকেল বোৰ্ডৰ এক্সামিন কৰায় আৰু লগতে বিউৰোক্ৰেটিক তাতে ইন্টাৰফাৰেন্স আছে হেতুৱে তেওঁলোকৰ ডিগনিটিটো ইয়াতে হাৰ্ম কৰিছে বুলি 18 গৰাকীয়ে উল্লেখ কৰিছে জেন্ডাৰ আইডেন্টিটিটো কাক লুকোৱা হয় এজন ইন্ডিভিজুৱেলছৰ যেতিয়া ইন্টাৰনেল ডিপলি হেল্ড সেন্স অফ বিং মেল ফিমেল অৰ সামথিং এলছ তেওঁলোক হয়তো এনাটমি বডি এনাটমি ফালৰ পৰা ফিমেল হ'ব পাৰে কিন্তু নিজকে মেল হিচাপে তেওঁলোকে ফিল কৰিব পাৰে এটো হৈছে জেন্ডাৰ আইডেন্টিটি main argument to এটা কৈছে যে central argument to কি কৰিছে move toward mandatory medical boards for gender verification is a regressive state কিয়নো এতিয়া কি হ'ব যদি মেডিকেল বোৰ্ডৰ বা মেডিকেলি আইডেন্টিফাই কৰে এগৰাকী লোকক যে তেওঁ জেন্ডাৰটো কি হয় তেতিয়া ইয়াৰ পৰা হয়তো তেওঁলোকৰ প্ৰাইভেচিটো ভাইলেট হ'ব পাৰে আগতীয়াকৈ যি নালসা জাজমেন্ট আছিল সেই জাজমেন্টবোৰক লাহেকে ট্ৰান্সজেন্ডাৰ পাৰ্সন সকলক অকনমান তাতে কি কৰা দেখা গৈছে আপলিফ্ট কৰাবৰ কাৰণে চেষ্টা কৰা দেখা গৈছিল কিন্তু এতিয়া এই নতুনকে যি বিলখন অনা হৈছে হেতু এটা ৰিগ্ৰেছিভ ষ্টেপ বুলিহে কৈছে ই কি ভাইলেট কৰে সাংবিধানিক যি ৰাইট আছে টু ডিগনিটি আৰু অটোনমি এজন মানুহৰ যি এটা অটোনমি থাকিব লাগে নিজে কি হয় হে কথাখাৰ তেওঁ নিজকে ক্লেম কৰিব কাৰণে লগতে পটেনশিয়ালি ট্ৰিগাৰিং এ পাব্লিক মেন্টেল হেলথ ক্ৰাইসিস আৰু নিজৰ জেন্ডাৰটো আইডেন্টিফাই কৰাব যাওঁতে যিহেতু যেতিয়া বেলেগৰ ওচৰলৈ যাব লগা হয় হেতু মেন্টেল হেলথ ইস্যু এটা প্ৰবলেম কৰিব পাৰে যেহেতু তেওঁলোকৰ প্ৰাইভেচিটো ইয়াতে ভাইলেট হ'ব কি পইণ্টছ ওনাৰশিপ অফ জেন্ডাৰ 18 গৰাকী কি আৰ্গু কৰিছে why cisgender individuals never have their gender questioned by the state যেহেতু মেল বা ফিমেল বুলি যেতিয়া মেল এগৰাকী নিজকে মেল বুলি কয় ফিমেল বুলি কয় বডি এনাটমিটো লগত লগায় তেওঁলোকক তো ষ্টেটে কোৱেশ্চন নকৰে যে হয় নে নহয় কিন্তু যেতিয়া এই নতুন ফ্ৰেমৱৰ্কটোৱে কিন্তু এতিয়া কি ফোৰ্স কৰা দেখা গৈছে কোনোবাই যদি নিজকে ট্ৰান্সজেন্ডাৰ পাৰ্সন বুলি কয় তেওঁ বোৰ্ডে এতিয়া বা ষ্টেটৰ ফালৰ পৰা এনেকুৱা ৰুল বনাইছে যে তেওঁলোকক কোৱেশ্চন কৰা দেখা গৈছে একচুয়ালি হয় নে নহয় হেতু আইডেন্টিফাই কৰি দিব তাৰ পাছতহে তেওঁলোকক হয় বুলি মানা হ'ব ভায়োলেশন অফ প্ৰাইভেচি যেহেতু ম্যান্ডেটৰী এপিয়াৰেন্স বিফৰ মেডিকেল বোৰ্ড মেডিকেল বোৰ্ডে কেনেকে বা তেওঁলোকক এক্সামিন কৰে হয়তো তেওঁলোকৰ প্ৰাইভেট পাৰ্টসু তেওঁলোকে কি কৰিব পাৰে এক্সামিন কৰিব পাৰে তাৰ ফলত তেওঁলোকৰ ডিগনিটি ভাইলেন্ট হ'ব পাৰে ভাইলেট হ'ব পাৰে ইয়াৰ দ্বাৰা ভাইলেট হ'ব আমাৰ আৰ্টিকল 21 অফ দা কনস্টিটিউশন ক্ৰিমিনেলাইজেশন অফ সাপোৰ্ট কন্ট্ৰোভাৰ্সিয়েল ক্লজ অনা হৈছে এটো পেনালাইজ কৰিছে আনডিউ ইনফ্লুয়েন্স আপ টু 15 ইয়াৰ্স লৈকে কোনোবাই যদি ইনফ্লুয়েন্স কৰে criminalize parents, doctor or activists who support a young person's gender exploitation. Young persons, kunba egoraki jodi sahay kore
এক্টিভিষ্টে হওক বা ডক্টৰে হওক পেৰেণ্টছে যে তেওঁ নিজৰ জেন্ডাৰটো আইডেন্টিফাই কৰিবৰ কাৰণে সেইটো এটা ক্ৰিমিনেল এক্ট হয় এনচিঅৰ অফ ডাইভাৰ্চিটি ইয়াতে কি কৈছে ট্ৰান্সজেন্ডাৰ ইন্টাৰসেক্স আৰু হিজৰা এই সকলোকে একেলগে গোট কৰাই দিছে এই ফ্ৰেমৱৰ্কটো সেম বুলি ধৰা হৈছে সিঙ্গল এডমিনিষ্ট্ৰেচন ক্যাটেগৰি আন্ডাৰ আনিছে এই ফ্ৰেমৱৰ্কটো ইগনোৰ কৰিছে ইউনিক কালচাৰ আৰু বায়োলজিক্যাল নুৱান্সেছ অফ দিস গ্ৰুপ কিন্তু এওঁলোকৰ মাজতো ডিফাৰেন্সেছ আছে এই হিস্টোৰিকেল ইভলিউশন যদি এই টপিকটোৰ পৰা চাওঁ তেন্তে দেখিম যে প্ৰি ইন্ডিপেন্ডেন্স আৰু কলোনিয়েল এৰাৰ সময় কি কৰা হৈছিল ক্ৰিমিনেল ট্ৰাইবেল এক্ট 1871 অনা হৈছিল যাৰ ফলত হিজৰা যি কমিউনিটি তেওঁলোকক কি বুলি ধৰা হৈছিল ক্ৰিমিনেল বুলি ধৰা হৈছিল নেক্সট 2014 নালসা ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া এক্ট আহিলে এটো খুব ইম্পৰ্টেন্ট এক্ট হয় ইয়াতে কি কৰা দেখা গ'ল সুপ্ৰিম কোৰ্টে এফাৰ্ম কৰিলে জেন্ডাৰ আইডেন্টিটি ইনহেৰেন্ট টু ওৱান personality are we protect for under article 14 15 19 21 2018 navdev singh johar case to hile yata decriminalization kora hol consensual same sex act jiniki section 377 ase further strengthen korile right to sexual orientation and gender identity next transgender person 2019 or act khon ahile yata protection of the rights ki kora gol comprehensive legislation while it allows self identification এই একখনত কিন্তু নিজকে আইডেন্টিফাই কৰিবলৈ সুবিধা দিয়া হৈছিল ট্ৰান্সজেন্ডাৰ সাৰ্টিফিকেটৰ কাৰণে কিন্তু 2026 চনৰ এমেন্ডমেন্টটো তেতিয়া নতুনকৈ ইন্ট্ৰোডিউস কৰা হৈছে ম্যান্ডেটৰী মেডিকেল বোৰ্ড ইভালুৱেচন আৰু ইয়াৰ ফলতে কি হৈছে এতিয়া এই ডিবেটটো আহিছে লজিক্যাল আৰু ফিলসফিক্যাল বেসটো আমি যদি চাওঁ ওনাৰশিপ অফ সেল্ফ এন্ড লিবাৰেল অটোনমি মানুহ এজনৰ নিজক ইমান কোন অটোনমি থাকিব লাগে কি জেন্ডাৰ হয় বা তেও কি বুলি নিজকে ভাবে হে কথা খাৰ যাতে তেও এক্সপ্ৰেছ কৰিব পাৰে এতিয়া এটা লিবাৰেল ফিলসফি কি পজিট কৰে ইন্ডিভিজুৱেল আৰ বেষ্ট প্লেস টু নো এন্ড ডিফাইন देयर ओन আইডেন্টিটি ইন্ডিভিজুৱেল নিজে নিজক জানে যেহেতু এটো বেষ্ট প্লেস হয় সেলফ আইডেন্টিফিকেশন মডেল কিহৰ ওপৰত ৰেজ কৰে অন দিস আইডিয়া অফ পাৰ্সনহুড আৰু অটোনমি স্পেশালি ৰিগাৰ্ডিং ইন্টিমেট এস্পেক্ট লাইক জেন্ডাৰ এনে কনস্টিটিউশনাল হিউম্যানিজম আৰু ডিগনিটিৰ ফলৰ পৰা যদি চাওঁ তেন্তে ফ্ৰেমৱৰ্কটো কি বিল কৰে ডিগনিটি বেসড কনস্টিটিউশনালিজম এটা ডিগনিটিটো ইয়াৰ ফলত কিন্তু ব্ৰিচ হৈছে state must treat all citizens as ends themselves not as means to administrative convenience এটি administrative convenience ৰ কাৰণে তেওঁলোকক means হিচাপে ইউজ কৰিব নোৱাৰিব প্ৰত্যেকজনকে একচুয়ালি কেনেকৈ ইউজ কৰিব লাগে as a person human হিচাপে end হিচাপে ইউজ কৰিব লাগে forced examination to তেওঁলোকক humiliating question দিব পাৰে proof identity violates humanistic ethics to get violate কৰিব তেওঁলোকক কেনেকৈ এক্সামিন কৰিব একো নাজানে এটা suspicion versus truth model of governance যেটো নিউ gatekeeping regime আহিছে যেনেকৈ bureaucrats হৈ গল medical board interfere কৰা হৈছে driven by presumption of potential misuse treating claimants with prior suspicion কোনবাই যিয়ে ক্লেম কৰিব তাক আগতে হয়তো ডাউট কৰা হ'ব হয়তো তেওঁ আগতে কি কৰিব পারসেপশন লৈ লব যে ভুল হয় শুদ্ধ হয় এনেকুৱা ধৰণৰ কথাবোৰ কাউন্টাৰ ফিলসফিটিত কি আৰ্গু কৰা দেখা গৈছে ট্ৰাষ্ট বেসড ফ্ৰেমৱৰ্ক উইথ লোকেলাইজড ৰেমেডিজ ফৰ ফ্ৰড ৰেডাৰ দেন সিস্টেমিক ডিস্ট্ৰাষ্ট কৈছে যে এটো একচুয়ালি ফ্ৰড ধৰিবৰ কাৰণেও ইয়ে হেল্প কৰিব পাৰে এনেকুৱা ধৰণৰ কথা ইয়াতে হৈছে যে এপিষ্টেমোলজি অফ জেন্ডাৰ দেন কি কৈছে জেন্ডাৰ আইডেন্টিটি ট্ৰিটেড এজ এন ইন্টাৰনেল নিজৰ ভিতৰত হোৱা এক্সপেৰিমেন্টেল ৰিয়েলিটি নট এক্সটাৰ্নেল মিজাৰেবল ফেনোমেনন এটা এনেকুৱা মেডিকেল কোনো টেষ্ট নাই যে হে টেষ্টটো কৰি দিয়া লগালগ মেল ফিমেল গম পোৱা যাব গতিকে এটো মানুহ এজনৰ ইন্টাৰনেল ইন্ট্ৰস্পেক্ট কৰা বা এক্সপেৰিয়েন্স কৰা বস্তুহে হয় হাৰ্ম প্ৰিন্সিপল অফ নন মেলাফিচিয়েন্স পলিচিজ মাষ্ট এভয়েড কজিং forcible harm জুনু একো জানো forcible harm নহয় স্পেশালি টু অলৰেডি vulnerable group কিয়নো তেওঁলোক অলৰেডি vulnerable group হয় ইয়াৰ ফলত মেন্টাল হেলথ ক্ৰাইসিস এটা আহিব পাৰে তেওঁলোক ভয় খাব পাৰে এটা ইকুৱেলিটি ভাৰ্সেস ফৰ্মালিজমত কি কৈছে formal equality would give everyone similar procedure but substantive equality recognize that marginalized groups need facilitation not additional burden এটা তেওঁলোক অলৰেডি marginalized group হয় তেওঁলোকক আৰু এনেকুৱা ধৰণৰ টেষ্ট দিয়াৰ ফলত কি হৈছে অলৰেডি তেওঁলোকৰ ওপৰত আৰু বাৰ্ডেন আনি দিয়া হৈছে এটা তাৰ ফলত এটা জাস্টিস বুলি ক'ব নোৱাৰি এতিয়া আমি যদি মাল্টি ডাইমেনশনাল এনালাইসিসত চাওঁ সোসাইটিৰ ক্ষেত্ৰত এটা ৰিস্ক অফ ইনক্ৰিজ সোশিয়াল স্টিগমাটো আৰু বাহিব মানুহে আৰু কি জাজ কৰিব এই কথা সাৰ law symbolically frame transgender identity as a something requires special scrutiny এতিয়া এনেকুৱা হৈছে যে স্পেশাল স্ক্ৰুটিনি এনেকুৱা ধৰণৰ কথাবোৰ যেতিয়া আহে তেতিয়া আৰু বেছি এই কথাবিলাক বেছিকৈ ডিবেটেবল হৈ যায় politically যদি চাওঁ identity politics transgender rights
becomes site of ideological contestation between right based order and moral based approaches ঠিক তেনেকুৱা ধৰণে legally central tension এতিয়া কিহৰ মাজত আছে statutory amendment যেটো এতিয়া অনা হৈছে 2019 ৰ একখনৰ দ্বাৰা আৰু constitutional jurisprudence on self identification and privacy কিন্তু constitutional dignity দিছে autonomy দিছে equality দিছে privacy দিছে ঠিক তেনেকুৱা ধৰণে ethical judgment of dimension of core ethical issues respect for autonomy versus paternalism autonomy to আমি respect কৰিব লাগিব কিন্তু paternalist idea এটা আছে যেহেতু internally India's stance on transgender right will be examined in UN treaty body reviews ঠিক তেনেকুৱা ধৰণে economic dimension যদি চাও direct cost কি হ'ব পাৰে boards set কৰাব পাৰে লাগিব ট্ৰেইনিং দিয়াব লাগিব মনিটৰ গ্ৰিভান্স ৰিড্ৰেছাল সিস্টেম ইয়াৰ ফলত ইকোনমিক কষ্ট এটা বাঢ়িব লগতে ইনডাইৰেক্ট কষ্ট ৰিডিউস হ'ব লেবাৰ মাৰ্কেট participation of transgender person যেহেতু তেওঁলোক লাহে লাহে অলৰেডি তেওঁলোকে এনেকুৱা ধৰণৰ কাম বিলাক কৰিলে কি হ'ব নিজকে ক্লেম কৰিবলৈ বেয়া পাব হয়তো তেওঁলোকে মেন্টাল হেলথত ভুগিব যাৰ ফলত ইকোনমিক তেওঁলোকে পাৰ্টিসিপেশন কৰিব নিবিচাৰিব এই আৰ্টিকলটো লগত ৰিলেটেড ইয়াতে NCERT লিংকেজেস দিয়া আছে লগতে UPSC সিলেবাসটো এতিয়া ইয়াৰ যদি আমি সলিউশনটো চাওঁ তেন্তে কি হ'ব re-enhance self identification at the core principle 2019 ত যেনেকৈ লৈ আনিছিল self identification দিবৰ কাৰণে সুবিধাটো আকৌ আনিব লাগিব target and safeguard against misuse যাতে কৰিব পৰা নাযায় তাৰ কাৰণে safeguard আনো কিন্তু completely এনেকুৱা ধৰণৰ system এটা আনিলে vulnerable groupটো আৰু problem হয় strengthen welfare architecture এটা কি কৰিব লাগিব এনসিওর কৰিব লাগিব ফাংশনাল ন্যাশনাল আৰু স্টেট ট্ৰান্সজেন্ডাৰ ওয়েলফেয়ার বোর্ড যাতে তেওঁলোকৰ কি কৰে আপলিফ্ট কৰিব পৰা যায় কম্প্ৰিহেনশন সেন্সিটাইজেশন এন্ড ট্ৰেইনিং সেন্সিটিভিটি এটা আনিব লাগিব মানুহৰ মাজত ট্ৰেইনিং দিব লাগিব তাৰ কাৰণে clarify or narrow any criminal provision participatory law making ইয়াত institutionalized consultation কাৰ লগত কৰিব লাগিব transgender community লগত কৰিব লাগিব mental health professional লগত কৰিব লাগিব যাতে তেওঁলোকৰ ওপৰত একো হেল্থ হেম্পাৰ নহয় robust data আৰু monitoring আমাৰ ডেটাটো কি কৰিব লাগিব ইমপ্ৰুভ কৰিব লাগিব ডেটা কালেকশনটো আৰু লগতে আউটকাম হেল্থ এডুকেশন এমপ্লয়মেন্ট এইবিলাকৰ তেওঁলোকৰ কিমান পাৰ্টিসিপেশন আছে হেবিলাকো মনিটৰ কৰিব লাগিব এতিয়া এই আৰ্টিকলটো লগত ৰিলেটেড আমাৰ QIQ দিয়া আছে এতিয়া নিছো আমি নেক্সট আৰ্টিকলটো হৈছে Commissions strengthen local bodies but at the cost of center. এতিয়া 16 নম্বৰ যি ফাইনান্স কমিশনখন আমাৰ ইন্ডিয়াৰ আহিলে ফাইনান্স কমিশনে কি ধৰণে লোকেল বডি আমাৰ 3 টায়াৰ যেহেতু গভৰ্নমেন্টৰ লোকেল বডিটো কি কৰা গৈছে strengthen অনা দেখা গৈছে কিন্তু কাৰ এক্সপেন্সত state or expenses এটা ফাইনান্স কমিশন কি হয় আৰ্টিকল 280 visible pool of tax এই আৰ্টিকলটো বুজিবৰ কাৰণে হে টাৰ্মটো বুজাটো আমাৰ ইম্পৰ্টেন্ট তাৰ মানে হৈছে share of central tax revenue legally shareable with states total share দুটা মানে total ইহৰ কিটো যিমান central tax revenue উঠে হে revenue টো কয় যেটো ষ্টেটৰ লগত share কৰিব if the divisible pool sinks যদি এই পোলস তো মানে এই ট্যাক্স তো যদি কমি যায় তেনে হলে কি হ'ব পাৰে states get smaller share state এতিয়া কমকে share হ'ব যেহেতু কমকে কালেকশন হ'ব কিন্তু এতিয়া কি হয় more cesses and surcharges আৰু cesses বিলাকক কিন্তু এই divisible pool to tax আন্ডাৰ ধৰা নহয় এতিয়া বেছিকে যদি বেছি বস্তুৰ ওপৰত cesses আৰু surcharges লগাই divisible pool to যদি বাহিও যায় চেন্টাৰ কিন্তু হেতু ষ্টেটক তেওঁলোকে দিব লগা নহয় এতিয়া ভাৰ্টিকেল ডিভলিউশন মানে কি হয় center আৰু ষ্টেটৰ মাজৰ যেটো শেয়াৰ হয় ট্যাক্সৰ হৰাইজন্টেল যেতিয়া ষ্টেটস আৰু ষ্টেটৰ মাজত যেটো শেয়াৰ হয় statutory grant কি হয় আন্ডাৰ দি আৰ্টিকল 75 ৰ আন্ডাৰ দি আমাৰ কনস্টিটিউশনৰ grants from the consolidated fund of India to states in need of assistance যেতিয়া দৰকাৰ হয় প্ৰয়োজন হয় তেতিয়া হে গ্ৰান্টটো দিয়া দেখা যায় এই কোৰ্ট সিস্টেমলৈ আহিছো যে shift in federal balance to shift কৰা দেখা গৈছে Recent recommendation है की strengthen कोइले local body panchayati raj urban local body को strengthen कोइले continue certain transfer to state but they also reduce state fiscal space related to the center কিন্তু লাহেকে ষ্টেটৰ কাৰণে শেয়াৰ এতিয়া কমকে যোৱা হৈছে ষ্টেটলৈ যেটো শেয়াৰ যাব লাগিছিল হিমান যোৱা নাই গৈছে কোলে তাৰ পৰা তেওঁলোকে ফাইনান্স কমিশনে এতিয়া লোকেল বডিলৈ দিছে court has empowerment of the third tier is occurred alongside greater centralization of fiscal power at the union level again continuity plus change in tax devolution বুলি কৈছে এনে কি কৈছে vertical যেটো devolution হয় center পৰা যেটো state লৈ আহে
formally retained at around earlier level 41% তে ৰখা হৈছে which appears status quo আগতে 41% আছিল যিমান ট্যাক্স উঠিব তাৰ 41% ষ্টেটক দিব বৰ্তমান সেম ৰখা হৈছে কিন্তু ইফেক্টিভ ষ্টেট শেয়াৰছ ফল কিন্তু ষ্টেটলে যিমান শেয়াৰ হৈছে হেতু কিন্তু কমি গৈছে ইফেক্টিভ শেয়াৰ যিমান হ'ব লাগে হেতু কমিছে কাৰণ divisible যেটো পোল আছিল itself has shrunk এতিয়া মই কৈছিলো আগতে divisible পোলৰ কথা সেই পোলটো কম হৈ গৈছে যেতিয়া শেয়াৰটো কম হ'ব instead of দিবলে tweaks in the horizontal formula reduce the share for some states যেনেকৈ poor states বোৰৰ কাৰণে special category ones north eastern যি state হয় এই state বোৰলৈ share কমকে গৈছে re-engineering of grants এটা statutory grants যেহেতু কিহৰ under দিয়ে 275 under দিয়ে এটো predictable আছিল being reduced for or functionally replaced এতিয়া কিন্তু ইয়াক reduce কৰা দেখা গৈছে এই 275 article to এটা বেসিকলি কিহৰ ওপৰত গুৰুত্ব দিছে discretionary power যেহেতু performance link of scheme link grant under article 282 increase given the center more control এটা 282 to basically use কৰে কাৰণ হেতু discretionary হয় কিন্তু 275 to predictable হয় 275 under যেতিয়া grant statutory grant দিয়ে তেতিয়া state কম পায় যে আমি ইমান টকা পাম এনেকুৱা ধৰণে তেওঁলোকে প্ল্যান কৰিব পাৰে এতিয়া discretionary grant দিলে কি হয় যে জেনেকে ফাইনান্স কমিশনাৰ লাগিব যে তেওঁলোকৰ কোনটো দিলে মানে বেছি ভাল তেওঁলোকে হেতু থাকিব neglect of both GST realities ঠিক তেনেকুৱা ধৰণে change from original base to destination based taxation treatment of equity and especially needs traditionally কি কৰিছিল ফাইনান্স কমিশনে ৰেকমেন্ড কৰিছিল reduce regional inequality এটা regional inequality কমাব চেষ্টা কৰিছিল যেনেকৈ মহাৰাষ্ট্ৰৰ নিচিনা ষ্টেট এখনৰ বহুত বেছি অলৰেডি তেওঁলোকৰ পইচা থাকে সাউথ ইণ্ডিয়ান নৰ্থৰ যি ষ্টেট হয় নৰ্থ ইষ্টাৰ্ণৰ যি ষ্টেট হয় এইবিলাকৰ ওচৰত কম থাকে অৰিজিনালি ফাইনান্স কমিশনে চেষ্টা কৰিছিল ইয়াৰ মাজত ইনইকুৱেলিটিটো কমি যাওক কিন্তু উইথ আৰু ষ্টেট ব্লক সাপোৰ্ট কৰা দেখা গৈছে স্পেশাল যা প্ৰবলেম আছে সেই ষ্টেট ব্লক নতুন to কিন্তু moving from equity driven to efficiency driven criteria এতিয়া কি হৈছে যিখন ষ্টেটৰ বেছি তেওঁলোকৰ জিএসটি প্ৰতি কন্ট্ৰিবিউশন হে ষ্টেট খনে এতিয়া কিন্তু বেছিকৈ কি পাব শেয়াৰ পাব আমাৰ এই divisible tax impact on local bodies positive side of the local body have gain more assured funds or recognition local body কাৰণে হেতু positive হয় কিন্তু this partly financed by rerouting sources that otherwise would have gone to state এটো মানে কি হৈছে ৰিৰুট কৰা দেখা গৈছে তেওঁলোকক 3 টায়াৰ নিদিয়া হতেন বা সৰি লোকেল বডিজ যদি নিদিলে হেতেন তেতিয়া ষ্টেটে পালে হেতেন এতিয়া ষ্টেটৰ পইচাটো একচুয়ালি লোকেল বডিক ডিসেবলি অথৰগৰাকী মেনশন কৰিছে constitutional philosophy tension ইয়াতে আৰ্গুমেন্টটো কি সাজেষ্ট কৰিছে statutory আৰু quasi automatic mechanism divisible poll share আৰু article 275 grants better reflect the spirit of cooperative federalism এতিয়া cooperative federalism কৰিব কাৰণে আসলে বেছি চেষ্টা কৰিব লাগে সেন্টাৰ ইউনিয়নৰ মাজত কোঅপাৰেচন কৰি কাম কৰিব লাগে এতিয়া এই টপিকটো যদি আমি হিষ্টৰিকেল ৰিভলিউশনটো চাও তেন্তে আমি দেখিম যে প্ৰি ইন্ডিপেন্ডেন্সৰ সময়ত ব্ৰিটিছ আৰু ইম্পেৰিয়েলিজম তেওঁলোকে নিজৰ সেন্টাৰ আছিল ইয়াতে কি কৈছে সেন্ট্ৰেলাইজড ৰেভিনিউ সিস্টেম এটা আছিল কিন্তু গভৰ্নমেন্ট অফ ইন্ডিয়া 1935 ইয়াত কি হৈছিল ইন্ট্ৰোডিউস কৰা দেখা গৈছিল devolution আৰু provincial finance to লাহেকে ইয়াতে finance to devolution কৰিছিল আৰু post independence phase to কি আনিছিল planning commission লৈ আহিছিল finance commission 280 under finance commission গঠন কৰিলে filling revenue gaps of states ঠিক তেনেকুৱা ধৰণে planning era domination লাহেকে planning commission আহিলে centrally sponsored schemes overshadowed financial commissions transfer strengthening local body 73rd 74th constitutional amendment অনা গল তাৰ ফলত পঞ্চায়ত আৰু মিউনিসিপালিটি ৰিকগনাইজ কৰা দেখা গল আৰু সাবসিকুয়েন্টলি ফাইনান্স কমিশনে কি বিজ্ঞান কৰিলে ৰেকমেন্ডিং স্পেসিফিক গ্ৰান্টস টু লোকেল বডিজ টু অপাৰেশনালাইজ ফিস্কেল ডিসেন্ট্ৰেলাইজেশন তাৰ পিছৰ পৰা মানে কি হল লোকেল বডিকো ডিসেন্ট্ৰেলাইজ কি কৰিব ফাইনান্স দিব কাৰণে ৰেকমেন্ড দিয়া দেখা গল ৰিসেন্ট ফাইনান্স কমিশন যদি চাও one finance commission increased share of state in central tax significantly 14 finance commission মানে 42% লৈ বঢ়াই দিলে signaling stronger fiscal federation
14 number Finance Commission khone. Next, however, simultaneously union began relying more on cesses. কিন্তু এতিয়া ইউনিয়নে কি কৰে cesses আৰু charges টো বেছিকৈ তেওঁলোকে কি কৰিব ধৰিলে ইয়াৰ আন্ডাৰ পইচা কালেক্ট কৰিব ধৰিলে ৰেভিনিউ কালেক্ট কৰিব ধৰিলে visible effectively clawed back central control আৰু grants increasingly became performance based. এতিয়া যেহেতু performance based ওপৰতে ডিপেন্ড কৰে লাহেকে আৰু centralization হল ফাইনান্স কমিশনৰ কামবোৰ লজিক্যাল philosophical based যদি আমি এই আৰ্টিকলটো চাওঁ তেন্তে দেখিম যে প্ৰিন্সিপাল ফেডাৰেল ব্যালেন্স এতিয়া ফেডাৰেল ব্যালেন্স থাকিবলৈ ইয়াতে লজিকটোত কি কৈছে এখন কান্ট্ৰিত যেহেতু states have main expenditure social security ক্ষেত্ৰত society ক্ষেত্ৰত কোনে মেইনলি কাম কৰে কান্ট্ৰি সো স্টেট খনে কৰে গতিকে স্টেবল আৰু প্ৰেডিক্টেবল ডিভলিউশন দিয়াটো পইচা বা ট্যাক্স দিয়াটো এইটোৰ দায়িত্ব হয় কান্ট্ৰি খনৰ নেক্সট ফিলসফিক্যাল বেসড কি আছে কোঅপাৰেটিভ ফেডাৰেলিজমৰ কথা কৈছে যেহেতু সেন্টাৰ ষ্টেটে একেলগে কাম কৰিব লাগিব বা ইকুৱেল পাৱাৰ তেওঁলোকৰ ডিফাৰেন্ট সেক্টৰত আছে সাবসিডিয়াৰী আৰু অটোনমি উইদিন ইউনিটিজ ইউনিটিৰ ভিতৰতো অটোনমি থাকিব লাগিব যাতে ষ্টেটে কোড বেছি তেওঁলোকৰ পইচা দৰকাৰ হয় তাত ইনভেষ্ট কৰিব পাৰে ইকুইটি ভাৰ্সেস এফিচিয়েন্সি কোৰ দে আৰ্টিকলটো কি এজিউম কৰিছে ইকুইটি হেল্পিং বেকওয়াৰ্ড আৰু স্পেশাল ক্যাটেগৰি ষ্টেট ইজ আ কোৰ কনস্টিটিউশনাল ভ্যালু এতিয়া কিন্তু এনেকুৱা হৈ থকা নাই এতিয়া যি ষ্টেটক ইকুইটি লাগে সেই ষ্টেট বিলাকে লাহেকে কমকে ট্যাক্স পাবলৈ সক্ষম ট্যাক্স টু কমকে তেওঁলোকক এলোকেট কৰা হৈছে ক্ৰিটিক্স এন্ড এক্সেসিভ টিল টুৱাৰ্ডছ এফিচিয়েন্সি বেসড ক্ৰাইটেৰিয়া এতিয়া কি হ'ব পাৰফৰমেন্স ওপৰত কি কৈছে বেসিক ট্যাক্স টু এলোকেট কৰা দেখা গৈছে ৰুল বেসড ভাৰ্সেস ডিসক্ৰিপশন বেসড ফাইনান্স এটা কৈছে লজিক টু ৰুল বেসড ফৰ্মুলা ৰিডিউস কৰে আৰ্বিট্ৰাৰিনেছ এটা নাথাকে যেতিয়া ৰুল ওপৰতে বেস কৰি বানি ফৰ্মুলাটো বনাই ট্ৰান্সপাৰেন্সি এটা থাকে মোৰ কনসিস্টেন্ট উইথ কনস্টিটিউশনালিজম এটা discretionary eta ki hoise heavy transfer may be justified for flexibility but can become tool for political bargaining and weakening accountability thik teneka dhorone 3 tier federalism underlying assumption to ki hoy all three level union hogol state hogol local bodies simultaneously strong koriba lage not one cost of another kintu yak eta strong কৰিব যাওঁতে ইটোৱে যাতে কি কৰিব নালাগে ফেস কৰিব লগিয়া যাতে নহয় তাৰ ওপৰত গুৰুত্ব দিব লাগে এতিয়া মাল্টি ডাইমেনশনাল এনালাইসিস অফ ফিস্কেল ডিজাইনে কি শেপ কৰে এই কোৱালিটিটো শেপ কৰে সোশিয়েল সাৰ্ভিসত যাৰ বেছি পায় হেখন ষ্টেটে বেছিকৈ পইচা ইনভেষ্ট কৰিব পাৰে হেলথ এডুকেশন পলিটিক্যাল ডাইমেনশন অফ ফিস্কেল ফেডাৰেলিজম ইজ দা হাৰ্ট অফ দা সেন্টাৰ ষ্টেট ৰিলেশন সেন্টাৰ ষ্টেট ৰিলেশনটো তেতিয়াহে ভাল হৈ থাকিব যদি ফিস্কেল devolution to ভাল হৈ থাকে legal dimension of article 270 or 281 আৰু 73rd or 74th amendment provides legal frame ঠিক তেনেকুৱা ধৰণে ethical issues include কি হয় fairness between rich আৰু poor state ৰ মাজত international dimension কিন্তু ability to protect stable macro federal arrangement also affect investor confidence economic dimension formula based fund যদি দিয়া যায় স্টেপ লাগে ডিজাইন কৰিব পাৰে কনটেক্সট স্পেসিফিক ডেভেলপমেন্ট স্ট্ৰেটেজি তেওঁলোক অলৰেডি গম পায় যেতিয়া যে আমি ইমান পইচা পাম তেওঁলোকে সেই কনটেক্সটৰ ওপৰত বেস কৰি তাৰ ওপৰত বেস কৰি তেওঁলোকে প্ল্যান কৰিব ইয়াতে লিংকেজেস আছে এনসিআৰটি ইউপিএসসি সিলেবাস ওয়ে ফৰৱাৰ্ডটো যদি আমি চাওঁ ৰিফাৰ্ম কৰিব লাগিব ৰুল বেসড ফিস্কেল ফেডাৰেশন ৰিবেলেন্স আৰ্টিকল 275 আৰু 282 গ্ৰান্টস ইন এটো বেছিকে গুৰুত্ব দিব লাগিব 282 কম के याते पैराडाइज কৰিব লাগিব মেক জিএসটি সেনসিটিভ ডিভলিউশন ফর্মুলা ঠিক তেনেকুৱা ধৰণে স্ট্ৰেংথেন নট বাইপাস ষ্টেট হয় এম্পাৱাৰলি লোকেল বডি গুৰুত্ব দিওতে ষ্টেটকো কি কৰিব লাগিব গুৰুত্ব দিব লাগিব ট্ৰান্সপাৰেন্সি ডাটা ৰিফৰ্ম পলিটিক্যাল আৰু ইনষ্টিটিউশনাল ডায়ালগ ইউআইকিউ দিয়া আছে আৰ্টিকলটোৰ লগত ৰিলেটেড এতিয়া হেটো নেক্সট আৰ্টিকলটোলৈ নেক্সটটো হৈছে ডেপ্থ ডেমোগ্ৰাফি আৰু ডেমোক্ৰেসি এতিয়া এটা কি টার্মস অর এক্সপ্লেনেশন অফ দুটা মান ইম্পর্টেন্ট হয় যেটো টোটাল ফার্টিলিটি রেট তার মানে কি হয় এভারেজ নাম্বার অফ চিলড্রেন এগৰাকী উইমেনে নিজৰ জীৱন কালত যি বৰ কৰে টোটাল ফার্টিলিটি রেট আইডিয়ালি 2.1 হ'ব লাগে ৰিপ্লেসমেন্ট লেভেলটো এ ওল্ড এজ ডিপেন্ডেন্সি ৰেশিও 65 প্লাস অর যি সকল লোক হয় বা ঠিক তেনেকুৱা ৰেশিও অফ দা পপুলেশন ইজ 65 প্লাস
to the working age population. যিমান সকলে 15 বছৰৰ পৰা 64 বছৰৰ ভিতৰ মানুহবিলাক হৈছে working age আৰু depend যোনে কৰে তেওঁলোক হৈছে 65 plus. Demographic division versus drag. Dividend মানে হৈছে working age population যেতিয়া বেছি হয় আৰু drag মানে হৈছে when aging population increase social security cost. এতিয়া fiscal capacity ability of state government raise revenue from their own tax or non-tax sources. এতিয়া ইয়াতে ডিবেট টু কি হৈছে সাউথ ইন্ডিয়াৰ যে ষ্টেট হয় তেওঁলোকে কি কৈছে যে আমাক বেছিকৈ পইচাটো দিব লাগে কাৰণ আমাৰ এতিয়া এজ ওল্ড পপুলেশনটো বাঢ়ি গৈছে আৰু তেওঁলোকক সোসাইটি তেওঁলোক কি কৰিব লগিয়া হয় হেলথত বেছি খৰচ কৰিব লগিয়া হৈছে পেনশন বেছিকৈ দিব লগা হৈছে যাতে তেওঁলোকে পইচাটো বেছি পায় কিন্তু ইয়াতে কি হৈছে কোৰ্ট থিসিসটো ডেমোগ্ৰাফি ইজ নট ডেষ্টিনি বুলি কৈছে in fiscal matters এটা ডেমোগ্ৰাফি ওপৰত বেস কৰি fiscal matters অৰ ডিসিশন লব পৰা নাযায় বুলি কৈছে এটা আৰ্টিকলটোৱে আৰু এজিং ষ্টেট কেৰালা আৰু তামিলনাডুৰ নিচিনা ষ্টেটে আৰ্গু কৰে হায়াৰ ট্ৰান্সফাৰ ডিউ টু এ এজিং বাৰ্ডেন হেতুৱে কৈছে এজিং বাৰ্ডেনৰ কাৰণে যাতে তেওঁলোকক হায়াৰলি পইচা দিয়া হয় ডেটা fiscal health is driven more by institutional equality policy choice than by age profile alone ইয়াতে এজিং বাৰ্ডেনৰ মিথ টু কি কৈছে মিথ বুলি কৈছে হেতু আসলতে আৰ্টিকলটো চ্যালেঞ্জ কৰিছে এজিং ষ্টেটস ইনহেৰেন্টলি ফিজিক্যালি উইকাৰ ডেটা ইউথফুল ষ্টেট যি হয় যি সকলত ইয়াংগাৰ পপুলেশন বেছি আছে তেওঁলোকে বেছিকৈ স্ট্ৰাগল কৰে ৰেভিনিউ মোবাইলাইজেশনত যেতিয়া এজিং ষ্টেট বিলাকে মেইনটেইন কৰে বেটাৰ ৰেভিনিউ টু জিএসডিপি ৰেশিও ডেটা ডাইনামিক্সত কি কৈছে debt to GSDP ratio আসলতে decline হয় some aging state 40% or 33% লকে আমি দেখিছো যেতিয়া রিমেইনিং হাই ইন আদার্স কিন্তু বাকি যে স্টেট হয় ইউথফুল স্টেট তেওঁলোকৰ কিন্তু debt to GSDP ৰেশিওটো বেছি তাৰমানে debt লব লগিয়া হৈছে সেই ইয়ং পপুলেশন বিলাকক কি কৰিব কাৰণে এডুকেশন দিব কাৰণে ঠিক তেনেকৈ ধৰণে বেটাৰ নিউট্ৰিশন দিব কাৰণে এটা কি সাজেস্ট কৰে debt is a result of policy choice এতিয়া policy choice অৰ ওপৰত মানে এটা ৰিজাল্ট হয় policy ওপৰত বেস কৰি debt টো অনা হয় debt to ahe not based on age related spending migration is a vital variable etia population figure imperfect proxy বুলি কোৱা গৈছে fiscal capacity কাৰণ they do not account for labor mobility to account কৰা না youthful state or কি কৰে তেওঁলোকৰ labor কলে গৈ কাম কৰেগে aging state আৰু contribute কৰে later যি aging state হয় productivity to তেহাতৰ জুতে labor সকলে গৈ কাম কৰেগে হে aging state ৰ বেছি productivity হয় former losses potential tax paying residents কিন্তু যি youthful state হয় তেওঁলোকে আকৌ tax paying যি individual youth হয় তেওঁলোকক loss কৰে criteria conflict 15 the finance commission asle use kora dekha goise total fertility rate to reward state that control population 15 finance commission etia total fertility rate to ki kora dekha goise reward kora dekha goise kintu 16 financial commission e pressure feel korise include OADR old age dependency ratio to etia bortoman include korise এতিয়া আমি যদি হিস্টোৰিকেল এনালাইসিস এই টপিকটো চাও তেন্তে আমি দেখিম যে প্ৰি ইন্ডিপেন্ডেন্স ৰুটটো আন্ডাৰ কলোনিয়াল প্ৰভিন্সিয়াল হেজ লিমিটেড ফিস্কেল অটোনমি তেওঁলোকৰ আছিলে সেন্ট্ৰেলাইজেশন অফ ৰেভিনিউ আছিলে কনস্টিটিউশনাল এণ্ড আৰ্লি ফাইনান্স কমিশন অহা দেখা গ'ল ঠিক তেনেকুৱা ধৰণে ফাইনান্স কমিশন ৰেকমেন্ড টেক্স ডিভলিউশন আৰু গ্ৰান্টৰ কথা কলে ডেমোগ্ৰাফিক ডিবেটটো কেতিয়া আহিলে 70 বা 90 চনৰ ভিতৰত আহিলে ফ্যামিলি প্ল্যানিংৰ কথা হ'ল 1971 ত সেন্সাস আহিলে সাউথ ষ্টেটে বিগান কৰিলে ফাৰ্টিলিটি ডিক্লাইন কৰিব কাৰণে লিবাৰেলাইজেশন এফআৰবিএম আৰু ডেপ্ট কনসাৰ্ন ডেপ্টটো যাতে বহুত বাঢ়ি না যায় তাৰ কাৰণে এফআৰবিএম একটা নিলে 14-15 ফাইনান্স কমিশন আৰু কাৰেন্ট ডিবেটটো হৈছে 14 ফাইনান্স কমিশনে ডিভিজিবল পোল টু ষ্টেটৰ কাৰণে বহালে 42 লৈকে ফাইনান্স কমিশন 15 এ 2011 ৰ পপুলেশন এজ এ প্ৰি ক্ৰাইটেৰিয়া ললে নতুন ক্ৰাইটেৰিয়া ইন্ডিকেটৰ এড কৰিলে ডেমোগ্ৰাফিক পাৰফৰমেন্স যাতে ডেমোগ্ৰাফিক জোন ষ্টেটে ভালকে পাৰফৰমেন্স কৰিছে পপুলেশন কমাইছে তেওঁলোকক ৰিৱাৰ্ড দেখা গ'ল শিফট ৰিইগনাইট নৰ্থ সাউথৰ ডিবেটটো বৰ্তমান এতিয়া আকৌ ৰিইগনাইট হৈছে এতিয়া সোসাইটি ইয়াৰ কি হ'ব ট্ৰান্সফাৰ যদি কৰে সেফ এক্সেস টু এডুকেশন ভালকৈ যদি ট্ৰান্সফাৰ কৰিব যি ষ্টেটে বেছি পাব তেওঁলোকৰ এডুকেশন ভাল হ'ব হেলথ ভাল হ'ব নিউট্ৰিশন ভাল হ'ব সোশিয়াল প্ৰটেকশন ভাল হ'ব
youthful the state hoy সিহতক আকৌ কি লাগে require investment in school skill development যি aging state hoy তেওঁলোকক আকৌ health care ত বেছি কৈ লাগে ঠিক না political dimension of fiscal design influence কৰা এতিয়া center state ৰ trust coalition politics and one ধৰণৰ বস্তুবোৰ ethical dimension of should historically more developed state permanently subsidize others কাৰণ তেওঁলোকে কয় যে আমি অলৰেডি বেছিকে পইচা দি থাকো আৰু বাকি ষ্টেটে আমাৰ পৰা লৈ আছে কিন্তু আমি পোৱা নাই হেতু এথিক্যাল হয় না নহয় দিয়া ইন্টাৰনেশনাল ডাইমেনশনত মেনি ফেডাৰেশন অস্ট্রেলিয়া কানাডা জার্মানি নিচিনা ইউজ equalization grants Indian debates parallel global discussion to have or have not provinces economic dimension jodi sao efficient transfer can crowd in productivity public investment anbo pare narrow regional productivity dege aru support micro stability etia ki koribo lage eta balance approach loi ahibo lage jate yate karu khoti nohoy eta linkage NCERT kun kun topic or ei article to joida thik tenakwa dhone UPSC syllabus to way to refining criteria not fighting over one indicator eta criteria to apo define koribo lage inclusive hobo lage criteria to explicitly recognize age or dependency use bias in separate need indicator bahabo lage strengthen fiscal responsibility with support institutionalizing cooperative forum narrative building transparency addressing capacity or utilization gaps ekta here solution hoy next here PYQ dia ase topic to logo related আমি এসে হেখৰটো আৰ্টিকল লে বেক টু দা মুন উইথ আ নিউ টিউন যেহেতু এতিয়া আৰ্টিমিস 2 মিশন পঠিওৱা গৈছে মুনলৈ তাৰ ফলত কি হৈছে যে এতিয়া আমাৰ দেখা গৈছে ফৰ আৰ্গুমেন্টটো ইয়াতে এটোই দিছে যে আগতে কি আছিল আগতে মেইনলি নাসা আৰ্টিমিস প্ৰগ্ৰামটোৱে ৰিপ্ৰেজেন্ট কৰিছে ফান্ডামেন্টাল শিফট এটা আগতে এক্সপ্লোৰেশনৰ ওপৰত গুৰুত্ব দিছিল সাইন্টিফিক এক্সপ্লোৰেশনৰ ওপৰত আৰু এটো কমপ্লিটলি ষ্টেট সেন্ট্ৰিক আছিল যেতিয়া কোল্ড ওয়াৰৰ সময় আছিল ইউএছ আৰু ৰাছিয়াৰ মাজত যেতিয়া কম্পিটিশন চলি আছিল কিন্তু বৰ্তমান এতিয়া কি হৈছে commercially driven ho gose etia private sector besi jeneko space sector nisna company lage yata besi influence koribo loise thik tenabe contested marketplace on the moon on etia market or karone ki hoise competition hoise tar pora ki resources kune kiman extract koribo paribo kenekwa dhone use koribo paribo tar upor etia guruttor kora hoise etia China aru USA major ki dekha gose competition dekha gose key points to shift in motivation to etia shift dekha gose আগতে কি আছিল এপোলোৰ নিচিনা driven by cold war geopolitics এপোলো যেতিয়া আহিছিল কিন্তু বৰ্তমান কি দেখা গৈছে আৰ্টেমিস propelled by competition with China এতিয়া চাইনা লগত কম্পিটিশন কৰি আনিছে more uniquely by the promise of the lunar economy কেনেকুৱা ধৰণে মুনক এতিয়া ইকোনমি লৈ কনভাৰ্ট কৰিব পাৰে যে অৰ্থনৈতিকভাৱে তালে কোনবাই যদি এটা কোম্পানীয়ে পঠাইছে তেওঁলোকে কি কৰিব তাৰ ফলত তেওঁলোকে কমাৰ্চিয়েলাইজেচন কৰিব বেলেগ কান্ট্ৰিও তাৰ পৰা হেল্প বিচাৰিব তাৰ পৰা তেওঁলোকে পইচা ইনকাম কৰিব এতিয়া সিড ক্যাপিটাল হিচাপে ইউজ কৰা দেখা গৈছে মুনক প্ৰাইভেট যি কোম্পানী হয় সেই কোম্পানী বিলাকে ইকোনমিক ভিজন এটা আছে এটা আৰ্টিকলটোত কি কৈছে কনক্ৰিট ভিজন ওয়াটাৰ আইস ৰকেট ফুয়েল আৰু অক্সিজেন ঠিক তেনেদৰে লুনাৰ সয়েল বিল্ডিং মেটেৰিয়েলছ আৰু সোলাৰ সেলত ইউজ কৰিব পাৰি নাসাৰ কি প্লান কৰিছে ইন্ডাষ্ট্ৰিয়েল নেইবাৰহুড ইজ দা টেস্টিং গ্ৰাউন্ড অফ ফৰ on-site manufacturing aiming for a self-sustaining civilian economy on the moon eta moonok mainly kihor por competition kori ase je kenekwa economic ক্ষেত্ৰত কেনেকুৱা ধৰণে ইয়াৰ পৰা গেইন কৰিব পাৰি তাৰ ওপৰত গুৰুত্ব দিছে লিগেল আৰু গভৰ্নেন্স এটা গেপ দেখা গৈছে ইউনিলাটাৰেলি কিছুমান ক্ষেত্ৰত USA এক লৈ আহিছে existential the legal framework আছে যে outer space treaty আছে যে outer space to common হয় সবৰ কাৰণে moon common হয় কোনোবাই নিজে কি কৰিব নোৱাৰে কব নোৱাৰে যে এটো আমাৰ হয় অনলি বুলি এতিয়া কিন্তু USA কি কৰিছে তাত এটা বস্তু আছে যে ডোমেষ্টিক ল এখন আনিছে যাৰ ফলত কৈছে যে এটো নেশনৰ কাৰণে আছিল প্ৰাইভেট কোম্পানীৰ কাৰণে নাছিল এতিয়া প্ৰাইভেট কোম্পানী জলৈকে যাব সেই জায়গাটো নিজৰ বুলি যাতে মানে এনেকুৱা লুপ হল এটা থাকি যাব পাৰে যে নিজৰ বুলি তেওঁলোকে ক্লেইম কৰিব পাৰে ওয়াৰ্নিং এণ্ড কাউন্টাৰ আৰ্গুমেন্ট স্কলাৰ স্পেচ দি লয়া ওয়াৰ্ন কৰিছে যে ওয়াইল্ড ওয়েস্ট সিনাৰিও এটা safety zone could become territorial claim ji safety zone thakiba tanka claim kori lobo lack of rules on jurisprudence labor right environmental damage ebla koto eko rule nai aru global the south hoy india nisna nation blake yate ki hobo piece pori jabo thik tenekwa dhone etu ami jodi historical evolution to jodi ami ei topic to sound and dekhi so
sorry ইয়াতে লজিক্যাল আৰু ফিলসফিক্যাল বেসটো আন্ডাৰলাইন লজিকটো ইনস্ট্ৰুমেন্টালিষ্ট আৰু নিঅলিবাৰেলৰ কথা কোৱা গৈছে ইয়াতে কি কৈছে moon is no longer a place to simply visit but a platform for extraction আৰু profit এতিয়া লাহেকে extraction আৰু profitৰ ওপৰতে মুনটো ইউজ কৰা দেখা গৈছে ঠিক তেনেকুৱা ধৰণে মাল্টি ডাইমেনশনাল এনালাইসিস অফ সোসাইটি ক্ষেত্ৰত স্পেস এক্সপ্লোৰেশন টো ইউথ সকলক ইনস্পায়াৰ কৰিব স্টেম এডুকেশনত বেছি গুৰুত্ব দিব বেছিকৈ পঢ়িব লাগিব পলিটিক্যালি যদি চাও পাৰ্টিসিপেশন ইন লুনাৰ প্ৰগ্ৰাম এনহান্স সফট পাৱাৰ এখন কান্ট্ৰি নিজৰ পাৱাৰটো বঢ়াব এথিকেল জাস্টিস বিটুইন নেশন all humanity shares benefits global south আৰু north equally benefits share কৰিবনে মেজৰ যি ডেভেলপ কান্ট্ৰি হ'ব আৰু ডেভেলপিং কান্ট্ৰি মাজত হেতু এটা কথা আছে ইন্টাৰনেশনাল ডাইমেনশনাল মোড বিকামস টেস্টিং গ্ৰাউন্ড ফৰ গ্ৰেটাৰ পাৱাৰ কম্পিটিশন এতিয়া পাৱাৰ কম্পিটিশনৰ কাৰণে মুনক ইউজ কৰা দেখা গৈছে আমি ইকোনমি ক্ষেত্ৰত নতুন ইন্ডাষ্ট্ৰি আহিব আৰু অৰ্থনৈতিক ভাল হ'ব ইয়াতে এনসিআৰটি কি ক্লাছৰ লগত জড়িত আছে টপিকৰ লগত আৰ্টিকলটো দিয়া আছে লগতে ইউপিএসসি সিলেবাসটো মেনশন কৰা আছে ইয়াতে আমাৰ ৱে ফৰৱাৰ্ড টু ষ্ট্ৰেংথেন কৰিব লাগিব মাল্টিলেটাৰেল গভৰ্নেন্স ইউনাইটেড নেশনৰ নিচিনা যেনেকে প্ৰত্যেকখন কি ক কান্ট্ৰিকে একলগ লৈ পানি ডেভেলপ কৰিব লাগিব যিবোৰ বস্তু মুনৰ লগত ৰিলেটেড কোডিফাই এনভায়ৰনমেন্টাল সেফগাৰ্ড এনভায়ৰনমেন্টালি যে একো হাৰ্ম নহয় তাৰ ওপৰত গুৰুত্ব দিব লাগিব শেয়াৰ ইকুইটি আৰু পাৰ্টিসিপেশন প্ৰত্যেকখন কান্ট্ৰি প্ৰত্যেকজন মানুহে যে ইয়াৰ পৰা হেল্প পা ইয়াৰ পৰা বেনিফিটস পাব তাৰ ওপৰত গুৰুত্ব দিব লাগিব বেলেন্স পাব্লিক আৰু প্ৰাইভেট ইন্টাৰেষ্ট এতিয়া প্ৰাইভেট পাৰ্টি বিলাককো কি কৰিব লাগিব আনিব লাগিব কিন্তু বেলেন্স ৱে embedding ethics or public deliberation ethicists social scientists এনেকুৱা ধৰণৰ মানুহ সকলক ইয়াতে ইনক্লুড কৰিব লাগিব ইণ্ডিয়া স্পেসিফিক স্ট্ৰেটেজি ফৰ ষ্টুডেন্টস টু ইমাজিন ষ্ট্ৰেংথেন কৰিব লাগিব আৰু আমাৰ ইছৰো আৰু প্ৰাইভেট পাব্লিক পাৰ্টনাৰশ্বিপটো ইয়াতে এনহান্স কৰিব লাগিব এই টপিকটো লগত ৰিলেটেড পিওআইকিউ দিয়া আছে ইউপিএসসি আজিৰ আমাৰ এডিটোৰিয়েল এনালাইসিস ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ